কোন হব লাখপতি বাইদেউ, ইয়াৰে যেন এক অঘোষিত প্ৰতিযোগিতা চলিছে এতিয়া তেজপুৰত। আমি দেখুৱাইছোঁ পৰিৱেশ, আৰু এয়া হৈছে নগৰীয়া জীৱিকা কেন্দ্ৰ তেজপুৰ পৌৰসভাৰ অধীনস্থ। ইয়াত তেজপুৰ নগৰৰ বাবে সৰ্বমুঠ 3,154গৰাকী মহিলাক মুখ্যমন্ত্ৰীৰ মহিলা উদ্যমিতা আঁচনিৰ অধীনত প্ৰপত্ৰ দি থকা হৈছে, আৰু উদ্দেশ্য হৈছে তেওঁলোকক 10,000 টকা এককালীন তেওঁলোকক সাহাৰ্য আগবঢ়া হ'ব, আৰু তেওঁলোকে কিবা এটা কৰি দেখুৱাৰ পিছতে সেই 10,000টো 20,000 হ'বগৈ, আৰু তেনেদৰে তাৰপৰাই তেওঁলোকৰ পৰা বাছনি কৰি পৰৱৰ্তী সময়ত লাখপতি বাইদেউ চৰকাৰে তেওঁলোকক লাখপতি বাইদেউ হিচাপে পুৰস্কৃত কৰিব। আমি পৰিৱেশ দেখুৱাইছোঁ প্ৰতিদিনে এতিয়া এনেদৰে শ শ মহিলাৰ ইয়াত ভিৰ বাঢ়িছে, আৰু এই কেন্দ্ৰটোত তেওঁলোকে প্ৰপত্ৰ হয় কোনোৱে সংগ্ৰহ কৰিছে, নহয় কোনোৱে দাখিল কৰিছে। আমি দেখুৱাইছোঁ পৰিৱেশ এতিয়া এনেদৰে দেখা গৈছে যে নগৰীয়া যি এই কেন্দ্ৰ, সেই কেন্দ্ৰত এতিয়া মহিলা উদ্যমিতা আঁচনিৰ অধীনত এই প্ৰপত্ৰ পূৰণ কৰি থকা হৈছে। মই দেখুৱাইছোঁ পৰিৱেশটো, আৰু এনেদৰে দেখা গৈছে এয়া প্ৰপত্ৰ সংগ্ৰহ কৰি থকা হৈছে। এই প্ৰপত্ৰসমূহ ইয়াত এতিয়া দি থকা হৈছে নহয়? হয়, বহুত ভিৰ হৈছে, বিশেষকৈ 16 নম্বৰ ৱাৰ্ড আৰু 14 নম্বৰ ৱাৰ্ড বহুত ভিৰ হৈছে। কেমেৰা সহযোগে দেখুৱাইছে পৰিৱেশটো, আৰু এনেদৰে দেখা গৈছে মহিলা যি উদ্যমিতা আঁচনি মুখ্যমন্ত্ৰী, তাৰ অধীনত এতিয়া 10,000 টকাকৈ এককালীন প্ৰথম অৱস্থাত সাহাৰ্য যি প্ৰদানৰ প্ৰক্ৰিয়া, তাৰ বাবে এতিয়া এনেদৰে ভিৰ কৰিছে প্ৰতিদিনে। আৰু যিহেতু এই কেন্দ্ৰটোৰ বা এই আঁচনিৰে জড়িত যিহেতু সমন্বয়ক আছে, মই তেখেতৰ পৰা জানিব বিচাৰিম বাইদেউ সৰ্বমুঠ কিমান ফৰ্ম দিয়া হৈছে? আমাক তেজপুৰ মিউনিচিপাল বৰ্ডক 3,154খন ফৰ্ম দিছে। এতিয়ালৈকে কিমান আনিছে? আমি সেইখিনি ফৰ্ম আমি আনিলোঁ ডি চি অফিচৰ পৰা, আৰু যোৱাকালি আমি 854খনমান আমি যোৱাকালি বিতৰণ কৰিছোঁ, আৰু আজি এতিয়ালৈকে বিতৰণ হৈ আছে ৰাতিপুৱা 10:30 বজাৰ পৰা। আজিৰ সংখ্যাটো সন্ধিয়া আবেলিলৈকে আমি গম পাম। ইয়াৰ পৰাই লাখপতি বাইদেউ এটা সময় নিৰ্বাচিত হ'বগৈ? হয়, তেনেকুৱা এইটো প্লেনিং। প্ৰথম বছৰত কিমান পাব? 10,000 টকা। 10,000 টকা, তাৰপিছত? তাৰপিছত তেখেতসকলে 25,000 পাব, তাৰপিছৰ পৰা 50,000। হয়, ধন্যবাদ জনাইছোঁ আপোনাক। আৰু এনেদৰে দেখুৱাইছোঁ আমি পৰিৱেশ, আৰু নিতৌ প্ৰতিদিনে এতিয়া এনেদৰে ভিৰ কৰিছে শ শ মহিলাই, আৰু তেওঁলোকৰ এটা ইচ্ছা লাখপতি হোৱাৰ, আৰু লাখপতি হোৱাৰ এই ইচ্ছা তেওঁলোকৰ পূৰণ কৰিব বৰ্তমানৰ এইখন চৰকাৰৰ দিনত। সেই আশাবাদ এই আশালৈ তেওঁলোক আহিছে, আৰু এনেদৰে দেখা গৈছে মুখ্যমন্ত্ৰী উদ্যমিতা আঁচনিৰ অধীনত এইসকল মহিলা এতিয়া তেজপুৰ পৌৰসভাৰ অধীনত সৰ্বমুঠ 3,154গৰাকী মহিলাক প্ৰপত্ৰ দিয়াৰ কথা উল্লেখ কৰিছে। আৰু মই বিভিন্ন যিহেতু মহিলা আছে বাইদেউ, আপুনি তেজপুৰ পৌৰসভাৰে ল'লে নাই ফৰ্ম? ল'লো। কিমান টকা পাব? 10,000 পাম বুলিতো শুনিছোঁ আৰু। 10,000 কি হয়, দিব চাগে। কি ক'ব মুখ্যমন্ত্ৰী, কি ক'ব? ধন্যবাদ, বহুত ধন্যবাদ। যদি পালেতো বহুতেই কথা, আৰু মানে সহায় হ'ব দুখীয়া মানুহৰ, বহুতখিনি সহায়। কিবা এটা ব্যৱসায় কৰিবলৈ আমি 10,000 টকাৰ কাৰণে আমি ধৰক উলিয়াব নোৱাৰোঁ গৃহিণী যিহেতু, গতিকে এইখিনি পালে বহুত আৰু আমি সুখী হ'ম।